বারুকয়ে জনপ্রিয় সোশ্যাল মিডিয়া প্ল্যাটফর্ম হয়েছে ইউটিউব ইউটিউবর যুগেরে আপনি ভিডিও বনায় উপার্জন করব পারিব লাখ লাখ টাকা শেহতীয়াকৈ পোহৰলৈ অহা এক প্ৰতিবেদন অনুসৰি এজন লোকে ইউটিউবৰ জৰিয়তে ইমান অধিক টকা উপাৰ্জন কৰিলে যে তেওঁৰ সেই উপাৰ্জনৰ পৰা 40 লাখ টকাৰে পৰিশোধ কৰিলে ঋণ ব্ৰিটেইনত বাস কৰা অৰ্জুন য়োগানে কোৱা মতে তেওঁৰ পিতৃয়ে কোনো কাম কৰা নাছিল কাৰণ তেওঁৰ মাতৃ আছিল হজ্জাহাই সেই সময়তে তেওঁলোকৰ ঋণৰ পৰিমাণ বৃদ্ধি পাই হৈছিল গৈ 40 লাখ টকা এনিমেচনৰ প্ৰতি থকা হেঁপাহৰ তাগিদাত অৰ্জুনে ভিডিঅ' বনাবলৈ আৰম্ভ কৰিছিল আৰু ভিডিঅ' সমূহ তেওঁ আপলোড কৰিছিল ইউটিউবত তেওঁ পূৰ্ণকালীনভাৱে জড়িত হৈ পৰিছিল ইউটিউবৰ সৈতে আৰু যৰ পৰা অৰ্জন কৰা টকাৰে তেওঁ পৰিশোধ কৰিলে মাক দেউতাকৰ ঋণ সম্প্ৰতি অৰ্জুন লণ্ডনৰ বাসিন্দা আৰু এখন BMW কাৰৰো গৰাকী এইখিনিতে হয়তো বহুলোকৰ মনত প্ৰশ্ন আহিছে যে ইউটিউবৰ পৰা কেনেদৰে টকা খুটিব পাৰি ইয়াৰ বাবে আপুনি ভিডিঅ' বনাই ইউটিউবত পোষ্ট কৰিব লাগিব অৱশ্যে সেয়া দৈনিক হ'ব লাগিব চেনেলটোৰ উত্থানৰ বাবে আপুনি কৰিব লাগিব কষ্ট ইউটিউব মনিটাইজেশ্যনৰ বাবে কিছুমান নিয়ম আপুনি পূৰা কৰিব লাগিব আৰু ইউটিউব এডৰ পৰা যথেষ্ট ভাল টকা উপাৰ্জন কৰিব পাৰি ইউটিউবৰ অধিকাংশ উপাৰ্জনেই হয় বিজ্ঞাপনৰ পৰা আৰু ভিডিঅ'ৰ মাজত অহা বিজ্ঞাপন কোম্পানী আৰু নিৰ্মাতা দুয়োজনৰে বাবে লাভজনক নিৰ্দিষ্ট ৰাশি অতিক্ৰম কৰাৰ পাছত সেই টকা আপোনাৰ বেংক একাউণ্টত জমা হৈ যাব আনহাতে ইউটিউব শ্বৰ্টতো সম্প্ৰতি বাৰুকৈয়ে জনপ্ৰিয় হৈ পৰা পৰিলক্ষিত হৈছে চলিত বৰ্ষত কোম্পানীয়ে ইয়াৰ বাবে কিছু বোনাছ প্ৰগ্ৰেমো ঘোষণা কৰিছে এই ফাণ্ড চেনেলৰ কণ্টেণ্ট আৰু ব্যৱহাৰৰ ওপৰত আধাৰিত $10,000 পৰ্যন্ত উপাৰ্জন কৰিব পাৰিব এগৰাকী ব্যৱহাৰকাৰী আৰু এনেদৰে এতিয়া ইউটিউবৰ পৰা আপুনি খটিব পাৰিব টকা কিয়নো শেহতীয়াকৈ এজন যুৱকে ইউটিউবত ভিডিঅ' আপলোড কৰি 40 লাখ টকাৰ যি ঋণ সেই ঋণ পৰিশোধ কৰা বুলি জানিব পৰা গৈছে লগতে তেওঁ সম্প্ৰতি লণ্ডনৰ বাসিন্দা এখন BMW কাৰৰো অধিকাৰী বুলি জানিব পৰা গৈছে আৰু একমাত্ৰ ইউটিউবৰ জৰিয়তে এনেদৰে লাখ লাখ টকা ইনকাম উপাৰ্জন কৰিবলৈ সক্ষম হৈছে অৰ্জুন নামৰ সেই যুৱকগৰাকীয়ে